Namaskar, Sagotam Zonasho Aponakamar YouTube channel or Oinota video loi. Azire video to Ami Keitaman Hadaran Gan or important question or Vikalosona Korim, Kotika Hoxon, video to Aram Bogoro Hok. Question 1. Ohomor Baide Brahmaputra Nodi, Parator Konhon Rajor Mazere Parhojai. Option Dase A. Manipur, B. Possimonga, C. Orunasal Podek, D. Tripura. Air answer all C. Ohomor Baide Brahmaputra Nodi, Orunasal Podek or Mazere Parhojai. Question 2. খাসি আর কোন কোন রাজ্যত অবস্থিত অপশন দিয়া আছে এ নাগালেন বি মণিপুর সি ত্রিপুরা ডি মেঘালয় ইয়ার আনসার হল খাসি আর মেঘালয়ত অবস্থিত কোয়েশ্চন 3 ভারতর হইতে দীর্ঘতম হিমান্ত থকা দেশ কোন কোন অপশন দিয়া আছে এ চীন বি পাকিস্তান সি বাংলাদেশ ডি মিয়ানমার ইয়ার আনসার হল সি ভারতর হইতে দীর্ঘতম হিমান্ত থকা দেশ হল বাংলাদেশ কোয়েশ্চন 4 দীর্ঘতম আন্তঃরাষ্ট্রীয় হিমান্ত থকা ভারতর রাজ্য কোন কোন অপশন দিয়া আছে এ জম্মু আৰু কাশ্মীৰ বি মিজোৰাম সি পশ্চিমবংগ ডি ৰাজস্থান ইয়াৰ আনসার হল সি পশ্চিমবংগ হল দীৰ্ঘতম আন্তঃৰাষ্ট্ৰীয় হিমান্ত থকা ভাৰতৰ ৰাজ্য কোৱেশ্চন 5 ভাৰতত ভগৱান ব্ৰহ্মাৰ একমাত্ৰ মন্দিৰটো ক'ত অৱস্থিত অপশন দিয়া আছে এ পুষ্কৰ বি দিল্লী সি যোধপুৰ ডি উদয়পুৰ ইয়াৰ আনসার হল এ ৰাজস্থানৰ পুষ্কৰত ভগৱান ব্ৰহ্মাৰ একমাত্ৰ মন্দিৰটো অৱস্থিত কোৱেশ্চন 6 কুকুৰে কামোৰাৰ ফলত কি বেমাৰ হয় অপশন দিয়া আছে এ চিকেন পক্স বি জলাতংক সি কলেরা ডি অপৰৰ এটাও নহয় ইয়াৰ আনসার হল বি কুকুৰে কামোৰাৰ ফলত জলাতংক বেমাৰ হয় কোৱেশ্চন 7 নল হৰোবৰ পক্ষী অভয়াৰণ্য কোনখন ৰাজ্যত অৱস্থিত অপশন দিয়া আছে এ মহাৰাষ্ট্ৰ বি ৰাজস্থান সি গুজৰাট ডি উৰিষ্যা ইয়াৰ আনসার হল সি গুজৰাটত নল হৰোবৰ পক্ষী অভয়াৰণ্য অৱস্থিত কোৱেশ্চন 8 কোনখন দেশৰ সৈতে ইছৰোয়ে 2024 চনৰ ভিতৰত লুপেক্স চন্দ্ৰ অভিযান আৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে অপশ্যন দিয়া আছে এ আমেৰিকা যুক্তৰাষ্ট্ৰ বি জাপান চি ফ্ৰান্স ডি ৰাছিয়া ইয়াৰ আনসাৰ হল বি জাপানৰ সৈতে ইছৰোয়ে 2024 চনৰ ভিতৰত লুপেক্স চন্দ্ৰ অভিযান আৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে কোৱেশ্যন 9 কোনটো গ্ৰহক পৃথিৱীৰ ভগ্নী গ্ৰহ বুলি কোৱা হয় অপশ্যন দিয়া আছে এ শনি গ্ৰহ বি বুধ গ্ৰহ চি শুক্ৰ গ্ৰহ ডি ইউৰেনাছ গ্ৰহ ইয়াৰ আনসার হল সি শুক্ৰ গ্ৰহক পৃথিৱীৰ ভগ্নী গ্ৰহ বুলি কোৱা হয় কোৱেশ্যন 10 হীৰাৰ সৰ্ববৃহৎ উৎপাদক দেশ কোনখন অপশ্যন দিয়া আছে এ ভাৰত বি ৰাছিয়া চি অষ্ট্ৰেলিয়া ডি ব্ৰাজিল ইয়াৰ আনসার হল বি ৰাছিয়া হল হীৰাৰ সৰ্ববৃহৎ উৎপাদক দেশ কোৱেশ্যন 11 সৌৰজগত কোনে আৱিষ্কাৰ কৰিছিল অপশ্যন দিয়া আছে এ আৰ্যভট্ট বি কোপাৰনিকাছ চি নিউটন ডি অপৰৰ কোনোটো নহয় ইয়াৰ আনসার হল বি কোপাৰনিকাছে সৌৰজগত আৱিষ্কাৰ কৰিছিল কোৱেশ্যন 12 জিএছটি কাৰ্যকৰী কৰা প্ৰথম দেশ কোনখন আছিল অপশ্যন দিয়া আছে এ ফ্ৰান্স বি জাৰ্মানী চি কানাডা ডি আমেৰিকা যুক্তৰাষ্ট্ৰ ইয়াৰ আনসার হল এ জিএছটি কাৰ্যকৰী কৰা প্ৰথম দেশ আছিল ফ্ৰান্স কোৱেশ্যন 13 ভাৰতৰ ৰাষ্ট্ৰীয় গীতটো কোনখন কিতাপৰ পৰা সংকলিত কৰা হৈছে অপশ্যন দিয়া আছে এ আনন্দমঠ বি মুণ্ডক উপনিষদ চি কথা উপনিষদ ডি ভাৰত ভাৰতী ইয়াৰ আনসার হল এ ভাৰতৰ ৰাষ্ট্ৰীয় গীতটো আনন্দমঠ কিতাপৰ পৰা সংকলিত কৰা হৈছে কোৱেশ্যন 14 ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীকত কিমানটা সিংহ দেখা যায় অপশ্যন দিয়া আছে এ এটা বি দুটা চি তিনিটা ডি চাৰিটা ইয়াৰ আনসার হল চি ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীকত তিনিটা সিংহ দেখা পোৱা যায় কিন্তু চাৰিটা সিংহ থাকে কোৱেশ্যন 15 স্বামী বিবেকানন্দৰ মূল নাম কি আছিল অপশ্যন দিয়া আছে এ দয়াশংকৰ বি নৰেন্দ্ৰনাথ দত্ত চি বাসুদেৱ ডি গণেশ দত্ত ইয়াৰ আনসার হল বি স্বামী বিবেকানন্দৰ মূল নাম আছিল নৰেন্দ্ৰনাথ দত্ত যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব ভিডিঅ'টোত কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু শেষত এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব তেনেহ'লে আজিলৈ ইমানে আকৌ লগ পাওঁ আপোনাৰ এটা নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ